অসমত এতিয়া সিন্ডিকেটেই সিন্ডিকেট। এইবার পোহৰলৈ আহিছে জালুকৰ সিন্ডিকেট। বোকাজানৰ খটখটি আৰক্ষীয়ে জালুক ভৰ্তি ট্ৰাক ধৰাৰ পাছতে জালুকৰ সিন্ডিকেটৰ তথ্য পোহৰলৈ আহিছে। ট্ৰাকৰ ওপৰৰ অংশত চাউলৰ বস্তা আৰু নিম্ন অংশত জালুকৰ বস্তা লুকুৱাই আনিছিল। 13 কুইণ্টল জালুকসহ চোৰাং ব্যৱসায়ী বাবুল দাসক আটক কৰিবলৈ সক্ষম হৈছে খটখটি আৰক্ষীয়ে। দেওবাৰে নিশা এক গোপন খবৰৰ ভিত্তিত RJ19GC3301 নম্বৰৰ এখন ট্ৰাক খটখটিত ধৰা পেলায়। আৰক্ষীৰ চকুত ধূলি দিয়া ট্ৰাকৰ ওপৰভাগত 70 বস্তা চাউলৰ মাজত জালুক বোজাই কৰি আনিছিল ট্ৰাকখনত। চৰকাৰে কৰ ফাঁকি দিয়া অবৈধ ব্যৱসায়ৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰাৰ সময়তে ৰাজ্যত অবৈধ সামগ্ৰীৰ সৰবৰাহৰ অব্যাহত আছে। 39 নং ৰাষ্ট্ৰীয় ঘাইপথক কেন্দ্ৰ কৰি চুবুৰীয়া ৰাজ্য মণিপুৰ আৰু নাগালেণ্ডলৈ এনেদৰে চিণ্ডিকেট চক্ৰই অবৈধ সামগ্ৰীৰ সৰবৰাহ অব্যাহত ৰাখিছে। আৰক্ষীয়ে ট্ৰাক চালকসহ ট্ৰাকখন জব্দ কৰে যদিও উক্ত সৰবৰাহৰ নেতৃত্ব দিয়া গোলাঘাট সৰুপথাৰৰ বাবুল দাস নামৰ চোৰাং ব্যৱসায়ীজন পলায়ন কৰিছিল। আৰক্ষীয়ে নিশাই সৰুপথাৰৰ পৰা বাবুল দাসক আটক কৰাৰ লগতে তেওঁৰ গাড়ীৰ পৰা 3,50,000 টকা জব্দ কৰে। ইয়াৰ পাছতে আৰক্ষীয়ে ডিমাপুৰৰ পৰা আন এজন সৰবৰাহকাৰীকো আটক কৰে আৰক্ষীয়ে। উল্লেখযোগ্য যে ধৃত বাবুল দাস অবৈধ কাঠ আৰু চুপাৰী সৰবৰাহকাৰীৰ চক্ৰৰ সৈতেও জড়িত বুলি জানিব পৰা গৈছে। নিউজ ডেস্ক রিপোর্ট মাই নিউজ এনি। জানানে, রাস্তা কেতিয়াও শেষ নহয়। যেতিয়া শেষ হয় যেন লাগে, তারপর আকৌ নতুন রাস্তা আরম্ভ হয়। বন্ধু আহি আছে 4 নভেম্বৰত।